ৰৰসন্দি বিধায়ক শিলাদিত্য হুংকার দিলে দলীয় প্ৰতিষ্ঠাৰ বিৰুদ্ধে। এজাহাৰ দিব বিজেপি নেতাৰ বিৰুদ্ধে। বিজেপিৰ বিধায়ক শিলাদিত্যৰ প্ৰচণ্ড খং উঠিছে। এই খং দলীয় প্ৰতিষ্ঠাৰ বিৰুদ্ধেই। গুৱাহাটীৰ এজন বিজেপি নেতাৰ দুৰ্নীতি ফাইল কৰি দিয়াৰ হুংকাৰ দিছিল 15 মে শিলাদিত্য দেৱে। এইবাৰতো প্ৰতিষ্ঠাৰ বিৰুদ্ধে এজাহাৰ দিয়াৰ কথাই কলে হোজাই বিধায়কজনে। পিছে কোন এইজন গুৱাহাটীৰ দুৰ্নীতিগ্ৰস্ত বিজেপিৰ নেতা? নাম নকয় বিধায়ক শিলাদিত্যই। কিন্তু আবেগত যিদিনা লাগিব সেইদিনা সতীৰ্থজনৰ নাম মুকলিকৈ ক'ব বিধায়কজনে। তাক কৰিব কৈছে মই দলীয় যিটো আমাৰ ডিচিপ্লিন, সেই ডিচিপ্লিন মতে তেওঁক জনাই দিম বা জনাই দিছোঁ অলৰেডি। এতিয়াৰ পৰা FIR দিয়া হ'ব। চাওক, নামটোতো এতিয়া দলৰ ভিতৰৰ, এতিয়া দলৰ ভিতৰৰ নামখিনিতো ক'ব নোৱাৰোঁ। নামখিনি যদি ক'ব লাগিলে সেইদিনাই ক'ব পাৰিলোহেঁতেন। সেইকাৰণে নামটো নকওঁ বাৰু আজি। কিন্তু যদি ইণ্টাৰফেৰেঞ্চ থাকে আৰু কাৰেকশ্যন যদি নহয় তেতিয়াহ'লে কৈ দিম, কাৰণ মই আৱেগিক মানুহ। আৱেগত যদি আকৌ লাগি যাব আৰু গম পাম যে অন্যায় হৈ আছে আৰু কোনো বিচাৰ নাই তেতিয়া নামটো কৈ দিম। ৰিপৰ্ট কাৰ্ড দিব শিলাদিত্যই। হোজাই সমষ্টিৰ বিধায়ক হিচাপে কি কাম কৰিলে তাৰ ৰিপৰ্ট কাৰ্ড জমা দিব শিলাদিত্যই। এই ৰিপৰ্ট কাৰ্ড দলীয় হাইকমাণ্ডৰ ওচৰত নহয়, জমা দিব সমষ্টিৰ ৰাইজৰ হাতত। ৰিপৰ্ট কাৰ্ড চাওক, ৰিপৰ্ট কাৰ্ড আমিও জমা দিম, স্বাভাৱিক কথা। কাৰণ নৰেন্দ্ৰ মোদী ডাঙৰীয়া যেতিয়া প্ৰথম প্ৰধানমন্ত্ৰী হৈছিলে তেওঁ কৈছিল যে 5 সাল বাদ ৰিপৰ্ট কাৰ্ড দেকে ফিৰ মই জনতাকে সামনে যাওঁগা। তো ময়ো 5 সাল হোৱাৰ প্ৰাক মুহূৰ্তত মোৰ ৰিপৰ্ট কাৰ্ড মই ৰাইজৰ ওচৰলৈ নিশ্চয় দিম। আৰু মোৰ ৰিপৰ্ট কাৰ্ড বাকী দলে যিটো বনাব সেইটো তেওঁলোকৰ নিজৰ ছাৰ্ভে হিচাপে বনাব। কিন্তু মোৰ ৰিপৰ্ট কাৰ্ড মই ৰাইজলৈ, ধৰক 2021ৰ যদি এপ্ৰিল মে'ৰ যদি ইলেকশ্যন হয় মই চেষ্টা কৰিম যে ডিচেম্বৰ জানুৱাৰী মাহতে মোৰ ৰিপৰ্ট কাৰ্ড হোজাইবাসীক মই ছাবমিট কৰিম। উগ্ৰ হিন্দুত্ববাদী বক্তব্যৰে বতাহ গৰম কৰি ৰখা বহুবলকী বিধায়কজনে হেনো ভবাই নাছিল এদিন বিধায়ক হ'ব বুলি। পিছে এতিয়া শিলাদিত্যই কথাত বতাহ পাই নে কটা যায় সেই কথা ক'ব পৰা নাই। লংকাৰ পৰা হেমন্ত গোস্বামীৰ ৰিপৰ্ট, প্ৰাগ নিউজ।